বিগত সময়ছোৱাত আমি ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ বা ইউপিপিএল আমি মিত্ৰজোঁটৰ অংশীদাৰ হিচাপে আমি একেলগে একেধৰণে কাম কৰি আহিছোঁ আৰু আহি থকা সময়ত আমাৰ এই ঐক্যবদ্ধ প্ৰচেষ্টা আৰু অধিক শক্তিশালী কৰাৰ স্বাৰ্থত আজি আমি আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ মুখপাত্ৰসকল আৰু অসম গণ পৰিষদ দলৰ মুখপাত্ৰসকলে আমি যৌথভাৱে মিলিত হৈ আহি থকা সময়ছোৱাত আমি আমাৰ যি এই প্ৰচেষ্টা অধিক শক্তিশালীভাৱে অধিক সুসংগঠিতভাৱে আগবঢ়াই নিয়াৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন যি কেন্দ্ৰীয় চৰকাৰ ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যিসমূহ কল্যাণকামী পদক্ষেপ আৰু একে সময়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা যিসমূহ পদক্ষেপ আৰু জনসাধাৰণৰ উন্নতিৰ হকে গ্ৰহণ কৰা চিন্তা তথা কাৰ্য এই সকলো বিষয়খিনি আমি শক্তিশালীভাৱে আগবঢ়াই নিয়াৰ লগতে ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদে আমি নিৰ্দিষ্ট বিষয়ভিত্তিত ঐক্যবদ্ধভাৱে পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে আৰু এই পদক্ষেপসমূহক আমি জনসাধাৰণৰ ওচৰত লৈ যোৱাৰ কাৰণে আমি আজিৰ আলোচনাত সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু পৰৱৰ্তী সময়ছোৱাত আমি অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টি আৰু পৰ্যায়ক্ৰমে ইউ পি পি এলৰ সৈতেও একেধৰণে আমি ঐক্যবদ্ধভাৱে আগবাঢ়ি যোৱাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।